অহা 20 ফেব্ৰুৱাৰীত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বঙাইগাঁও জিলা শাখাত অনুষ্ঠিত হ'ব বাৰ্ষিক অধিৱেশন। মূল আৰু জিলা শাখাৰ অধিৱেশনত দলে বলে অংশগ্ৰহণ কৰাৰ আহ্বান। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বঙাইগাঁও জিলা সমিতিৰ শাখাৰ আহ্বানত জিলা নামঘৰৰ প্ৰাংগণত আজি কাৰ্যনিৰ্বাহক আৰু প্ৰাথমিক শাখা সভাপতি সম্পাদকসকলৰ এক সাধাৰণ সভা অনুষ্ঠিত হয়। প্ৰাপ্ত বাতৰি মতে মূলৰ কেন্দ্ৰীয় সদস্য ভৱেশ্বৰ ৰায় বাপে আগধৰা এফাকি ঘোষা প্ৰাৰ্থনাৰে আৰম্ভ হোৱা সভাত সঞ্চালনা কৰে স্থায়ী জিলা সভাপতি অতুল চৰণ দাস বাপে আৰু সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে জিলা সম্পাদক অজিত চৌধুৰী বাপে। সেইমতে সভাৰ কাৰ্যসূচী অনুসৰি ইতিপূৰ্বে স্থগিত ৰখা জিলা অধিৱেশনখন 2022 চনত চলিত 20 ফেব্ৰুৱাৰী অনুষ্ঠিত কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ লগতে ন্যাক পুঁজি, জিলা নামঘৰ উন্নয়ন, সাংগঠনিক দিশ আৰু মূলৰ অধিৱেশনত বঙাইগাঁও জিলা শাখাৰ পৰা সেৱা বাহিনীৰ বাপ বান্ধৱ আই মাতৃসকলৰ অংশগ্ৰহণ কৰা আদি কেতবোৰ প্ৰস্তাৱ গ্ৰহণ কৰা হয় আৰু সভাপতি ভাষণৰ অন্তত এফাকি ঘোষা প্ৰাৰ্থনাৰে সভাভংগ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, এনি টাইম 24।